আজি মই ভাষা আৰু ব্যাকৰণ সম্পৰ্কে কিছু কথা ক'ম। মই ডক্টৰ ভাস্কৰজ্যোতি শৰ্মা, সহযোগী অধ্যাপক, ভাষা আৰু ভাষা বিজ্ঞান বিভাগ, আনন্দৰাম বৰুৱা ভাষা কলা সংস্কৃতি সংস্থা। আমি ভাষা সকলোৱে ব্যৱহাৰ কৰোঁ, দৈনন্দিন জীৱনত প্ৰত্যেকেই ভাষা কওঁ। ভাষাৰ দ্বাৰা আমি বিভিন্ন কাম কাজ, বিভিন্ন দিশ আমি ভাষাৰ দ্বাৰাই সমাধা কৰোঁ। কিন্তু কথা হ'ল, ভাষা কাক বোলে? ভাষা এনে এটা বস্তু যাৰ গভীৰতা আৰু যাৰ বিস্তৃতি আমি এটা বাক্য বা এটা শব্দত আমি বুজাব নোৱাৰোঁ। সেয়ে বিভিন্ন ভাষা বিজ্ঞানীয়ে ভাষা সম্পৰ্কে বিভিন্ন ধৰণে তেওঁলোকৰ মতামত দাঙি ধৰিছে। যদিও ভাষাক এটা নিৰ্দিষ্ট সংজ্ঞাৰে বান্ধি ৰাখিব নোৱাৰি বা নিৰ্দিষ্ট সংজ্ঞাৰে প্ৰকাশ কৰিব নোৱাৰি, তথাপি ভাষাৰ সংজ্ঞা হিচাপে বিভিন্ন ভাষা বিজ্ঞানীয়ে বিভিন্ন সময়ত বেলেগ বেলেগ মন্তব্য কৰি আহিছে। এতিয়া আমি তাৰে কেইটামান ভাষা, কেইটামান সংজ্ঞা আমি বিচাৰ কৰি চাওঁ, আৰু সেই সংজ্ঞাবিলাকৰ আধাৰতেই ভাষানো কি, ভাষাৰ বৈশিষ্ট্য কি, ভাষাৰ দ্বাৰা আমি কি কৰোঁ, এই সকলোবিলাক বিষয় আমি বিচাৰি উলিয়াব পাৰিম। এতিয়া প্ৰথম কথা হ'ল, ভাষা কাক বোলে? এগৰাকী প্ৰখ্যাত নৃভাষা বিজ্ঞানী এডৱাৰ্ড ছেপিৰ, তেওঁ ভাষাৰ লগত সংস্কৃতিৰ সম্পৰ্ক স্থাপন কৰিবলৈ গৈ এইদৰে কৈছে যে, ভাষা হ'ল মানুহ আৰু অন্য প্ৰাণীয়ে নিজৰ ভাৱ, আৱেগ, ইচ্ছা আদি প্ৰকাশ কৰিবলৈ প্ৰবৃত্তিগতভাৱে আহৰণ কৰা আৰু পদ্ধতিগতভাৱে প্ৰয়োগ কৰা কিছুমান চিহ্ন সমষ্টি। আন এগৰাকী প্ৰখ্যাত ভাষা বিজ্ঞানী A.H. গাৰ্ডিনাৰে এইবুলি উল্লেখ কৰিছে যে, বহল অৰ্থত ভাষা হ'ল আমাৰ মনৰ ভাৱ, অনুভূতি আৰু বহিৰ্জগতৰ পৰা আহৰণ কৰা ধাৰণা প্ৰকাশ কৰিবলৈ ব্যৱহাৰ কৰা কিছুমান চিহ্ন সমষ্টি। সেইদৰে ভাষা বিজ্ঞানী হেনৰী চুইটে এইবুলি উল্লেখ কৰিছে যে, মনৰ ভাৱ প্ৰকাশ কৰিবলৈ ব্যৱহাৰ কৰা বাগধ্বনিৰ সমষ্টিয়েই ভাষা। আমি যদি অন্য এগৰাকী ভাষা বিজ্ঞানীৰ সংজ্ঞা বিচাৰ কৰি চাওঁ, সেই সংজ্ঞাত কৈছে, বক্তা আৰু শ্ৰোতাৰ প্ৰয়োজন আৰু পৰিস্থিতি অনুসৰি সম্পূৰ্ণ যাদৃশ্যিকভাৱে প্ৰয়োগ কৰা কিছুমান চিহ্ন, যাক সীমাহীনভাৱে প্ৰয়োগ কৰিব পৰা যায়, আৰু তেনে চিহ্ন সমষ্টিকে আমি ভাষা বোলো। এই কথাষাৰ আন এগৰাকী ভাষা বিজ্ঞানী R.H. ৰবিনছে উল্লেখ কৰিছিল। গতিকে এই সংজ্ঞাকেইটাৰ মাজত আমি কেইটামান বিষয় স্পষ্টভাৱে দেখিবলৈ পাওঁ। প্ৰথম কথা হ'ল, ভাষা হ'ল যাদৃশ্যিকভাৱে উচ্চাৰণ কৰা কিছুমান ধ্বনি সমষ্টি। এই যাদৃশ্যিক মানে হ'ল, কোনোবা এটা ভাষাত আমি যেতিয়া শব্দবোৰ উচ্চাৰণ কৰোঁ, সেই শব্দবোৰ উচ্চাৰণ কৰোঁতেই তাৰ নিৰ্দিষ্ট অৰ্থ নাথাকে। সেই শব্দবোৰৰ দ্বাৰা আমি কিছুমান ধাৰণা প্ৰকাশ কৰোঁ, সেই ধাৰণাবিলাকৰ দ্বাৰাহে শব্দটো চিহ্নিত হয়। অৰ্থাৎ ধৰক, আমি কমলা বুলি কৈছোঁ, কমলা শব্দটোত আমি কেইটা ধ্বনি ব্যৱহাৰ কৰিছোঁ? কমলা শব্দটোত আমি ব্যৱহাৰ কৰা ধ্বনিকেইটা হ'ল ক যোগ অ যোগ ম যোগ অ যোগ ল যোগ আ। এই ধ্বনিকেইটাৰ দ্বাৰা আমি এটা শব্দ উচ্চাৰণ কৰিছোঁ, আৰু এটা শব্দ উচ্চাৰণ কৰাৰ লগে লগে আমাৰ এটা ধাৰণা আহিছে। সেই ধাৰণাটো প্ৰকাশ কৰিবলৈ এই শব্দকেইটা, এই ধ্বনিকেইটা আমি যেতিয়া উচ্চাৰণ কৰিম, সেই উচ্চাৰণ কৰাৰ লগে লগে ধাৰণাটো আহিব লাগিব, প্ৰথম কথা। সেইদৰে কমলা শব্দটো যদি আমি ইংৰাজীত উচ্চাৰণ কৰোঁ, ইংৰাজীত কওঁ, তেতিয়াহ'লে আমি তাক ক'ম অৰেঞ্জ বুলি। এতিয়া অৰেঞ্জৰ ধ্বনি সমষ্টি আৰু কমলাৰ ধ্বনি সমষ্টিৰ মাজত পাৰ্থক্য আছে। এই যে কমলা শব্দটোত আমি এটা বিশেষ ফলৰ কথা উল্লেখ কৰিলোঁ, এইটো আমি ফলটো বিশেষভাৱে সেই শব্দটো আৰোপ কৰা হৈছে, অৰ্থাৎ সেই শব্দটোৰ দ্বাৰা ফলটোকে বুজোৱা হৈছে। তাৰ ধ্বনি সমষ্টিটো আমি বেলেগে বেলেগে বিচাৰ কৰিলে তাৰ কোনো অৰ্থ নাপাওঁ। যেনে ক, আমি কমলা শব্দটোত ক শব্দটো, ক ধ্বনিটো ব্যৱহাৰ কৰিছোঁ, কিন্তু ক ধ্বনিটো বেলেগে একো অৰ্থ নাই। গতিকে এই অৰ্থ নোহোৱা, বিশেষভাৱে অৰ্থ নোহোৱা কিছুমান ধ্বনিৰ দ্বাৰা আমি অৰ্থযুক্ত শব্দ
অৰ্থযুক্ত বাক্য ব্যৱহাৰ কৰি যেতিয়া আমি মনৰ ভাৱ প্ৰকাশ কৰোঁ তাকে যাদৃশ্যিকতা বুলি কয়, ইংৰাজীত যিটো আৰ্বিট্ৰেৰী বুলি কোৱা হয়। গতিকে ভাষাৰ এই সংজ্ঞাকেইটাৰ মাজত আমি কেইটামান বিশেষ লক্ষণ দেখিবলৈ পাওঁ। প্ৰথম কথা, ভাষা বাগিন্দ্ৰৰ দ্বাৰা উচ্চাৰণ কৰা হয়, আৰু অন্য এটা ৰূপ হ'ল ভাষাৰ লিখিত ৰূপ। আৰু লিখিত ৰূপত কিছুমান আখৰ থাকে, অৰ্থাৎ লিপি থাকে। সেই লিপিবিলাকো ভাষা বিশেষেই বেলেগ বেলেগ হয়। যেনে অসমীয়া ক, ক ধ্বনিটোৰ কাৰণে আমি ক আখৰটো লৈছোঁ, ইংৰাজীত তেনেকৈ ক ধ্বনিটোৰ কাৰণে আমি কে আখৰটো লৈছোঁ, হিন্দীত তেনেকৈ ক ধ্বনিটোৰ কাৰণে বেলেগ এটা আখৰ লোৱা হৈছে। গতিকে আখৰবোৰে, এই আখৰবোৰে ভাষাৰ লিখিত ৰূপৰ প্ৰকাশ ঘটায়। ইয়াৰ উপৰিও ভাষাৰ আন কিছুমান লক্ষণ হ'ল, আমি ভাষা কিয় প্ৰকাশ কৰোঁ তাৰ মাজতেই সেই লক্ষণসমূহ সোমাই আছে। প্ৰথম কথা হ'ল, ভাষাৰ মাজত এটা ভাৱ থাকিব লাগিব। যদি ভাৱ এটা নাথাকে আৰু সেই ভাৱটো শ্ৰোতাই বুজি পোৱা হ'ব লাগিব, যদি শ্ৰোতাই সেই ভাষাটো বা সেই ভাৱটো বুজি নাপায় তেনেহ'লে তাক আমি ভাষা বুলি ক'ব নোৱাৰোঁ। আৰু ভাৱবিলাকৰ কিছুমান সংগতি থাকিব লাগিব। আমি যেতিয়া ভাষা প্ৰকাশ কৰোঁ, ভাষাত কিছুমান ভাৱ প্ৰকাশ কৰোঁ, সেই ভাৱবিলাকৰ সংগতি যদি নাথাকে তেতিয়া, সংগতি নাথাকিলে তাক আমি ভাষা বুলি ক'ব নোৱাৰোঁ। যেনে এটা উদাহৰণ আমি দিব পাৰোঁ যে গৰুটোৱে পথাৰত ঘাঁহ খাই আছে, গৰুটোৱে পথাৰত ঘাঁহ খাই আছে। আমি এই বাক্যটোত পোৱা শব্দবিলাকৰ পৰা আমি কিছুমান অৰ্থ উলিয়াব পাৰিছোঁ, আৰু এই অৰ্থৰ দ্বাৰা আমাৰ এটা বোধ বা আমি এটা ধাৰণাৰ জন্ম দিছোঁ। কিন্তু আমি যদি কওঁ হাতীটো আকাশত উৰি আছে, তেতিয়াহ'লে ইয়াক আমি ভাষা বুলি ক'ব নোৱাৰোঁ, কাৰণ এই ভাষাটোত বা এই বাক্যটোত প্ৰয়োগ কৰা শব্দবিলাকে অৰ্থৰ সংগতি ৰক্ষা কৰিব পৰা নাই। গতিকে ভাষা হ'ব লাগিলে শব্দ থাকিব লাগিব, ধ্বনি থাকিব লাগিব, বাক্য থাকিব লাগিব। কিন্তু তাৰ লগে লগে ডাঙৰ কথা হ'ল, আমাৰ মনৰ ভাৱ আমি স্পষ্ট ৰূপত প্ৰকাশ কৰিব লাগিব। গতিকে এইদৰে যদি আমি বিচাৰ কৰি চাওঁ, ভাষাৰ আমি কেইটা লক্ষণ পালোঁ। প্ৰথম কথা হ'ল, ভাষাত ধ্বনি থাকিব। ধ্বনিৰ দ্বাৰা আমি উচ্চাৰণ কৰা শব্দবিলাকে মানুহৰ মনলৈ কিছুমান ভাৱৰ বা কিছুমান ধাৰণা কঢ়িয়াই লৈ যাব, আৰু সেই ধাৰণা শ্ৰোতাই বুজি পোৱা হ'ব লাগিব। এতিয়া মই নিজে যিটো ভাষা কওঁ বা যিবিলাক ভাষা জানো, তাৰ বাহিৰে যদি কিছুমান ভাষা মই নজনা, মই বুজি নোপোৱা ভাষা কিছুমান মই শুনিবলৈ পাওঁ বা পঢ়িবলৈ পাওঁ, তেতিয়া সেই ভাষাৰ দ্বাৰা মই কোনো ধাৰণাৰ আহৰণ কৰিব নোৱাৰোঁ। আৰু সেই ধাৰণা আহৰণ কৰিব নোৱাৰিলে সেইবিলাকক আমি ভাষা বুলি ক'ব নোৱাৰোঁ। গতিকে সাধাৰণভাৱে আমি যদি ভাষাৰ সংজ্ঞা বিচাৰ কৰি চাওঁ, তেনেহ'লে এনেদৰে ক'ব পাৰোঁ যে ভাষা হ'ল বাগিন্দ্ৰিয়ৰ দ্বাৰা যাদৃশ্যিকভাৱে উচ্চাৰণ কৰা কিছুমান ধ্বনি সমষ্টি, যাৰ দ্বাৰা মানুহে মনৰ ভাৱ প্ৰকাশ কৰে আৰু অন্য মানুহৰ সৈতে ভাৱৰ আদান প্ৰদান কৰে। গতিকে ইয়াত আমি মানুহৰ মনৰ ভাৱ প্ৰকাশ কৰা বিষয়টো আৰু অন্যৰ সৈতে ভাৱৰ আদান প্ৰদান কৰা কথাটোৰ বেছি গুৰুত্ব দিবলগীয়া হয়। কাৰণ মই মনৰ ভাৱ প্ৰকাশ কৰিছোঁ কিছুমান শব্দ বা বাক্যৰ সমষ্টিৰ দ্বাৰা, কিন্তু শ্ৰোতা যদি নাথাকে, যদি মোৰ কথাখিনি শুনিবলৈ কোনেও নাথাকে, বা মোৰ ভাৱটো মই অন্যৰ লগত আদান প্ৰদান কৰিব নোৱাৰোঁ, বা মোৰ ভাৱৰ দ্বাৰা অন্যৰ লগত সম্পৰ্ক সৃষ্টি কৰিব নোৱাৰোঁ, তেতিয়াহ'লে সেই ভাষাটোৰ মূল্য নাথাকে। আমি ভাষাৰ বিভিন্ন সংজ্ঞা বিচাৰ কৰি আমি পাওঁ যে মানুহে নিজৰ মনৰ ভাৱ প্ৰকাশ আৰু অন্যৰ মনৰ ভাৱ বুজাৰ উপৰিও মানুহে আৰু এটা বিশেষ দিশত ভাষাক ব্যৱহাৰ কৰে। সেইটো সাধাৰণতে ভাষা বিজ্ঞানত বিচাৰ কৰা নহয় যদিও বৰ্তমানে বিভিন্ন ভাষা বিজ্ঞানৰ ক্ষেত্ৰত এই বিষয়টো এটা বিশেষ গুৰুত্ব লাভ কৰিছে। সেই বিষয়টো হ'ল, মানুহে নিজৰ মনৰ ভাৱ লুকুৱাবলৈও ভাষাৰ আহিলা হিচাপে ব্যৱহাৰ কৰে। এই কথাখিনি সাধাৰণ ব্যাকৰণ বা ভাষা বিজ্ঞানৰ পুথিত পোৱা নাযায়, কিন্তু ব্যৱহাৰিক দিশত আমি যদি চাওঁ, তেতিয়াহ'লে আমি মানুহৰ মনৰ ভাৱ প্ৰকাশ কৰাৰ লগতে আমি ভাৱবিলাক লুকুৱাবলৈও আমি ভাষাক প্ৰয়োগ কৰোঁ। উদাহৰণস্বৰূপে আপুনি ধৰক যে এজন মানুহ আহিছে, মানুহজনক মই মনে প্ৰাণে আশা কৰা নাই, মই ভাবিছোঁ যে এই মানুহজন এই সময়ত কিয় আহিল, অহাৰ কাৰণে মই মনে মনে বেয়া পাইছোঁ। কিন্তু মুখত আমি কি ধৰণে ব্যৱহাৰ কৰোঁ, খুব সুন্দৰকৈ হাঁহি দিওঁ আৰু আমি খুব সুন্দৰভাৱে তেওঁক আপ্যায়ন কৰোঁ,
তেওঁ কওঁ আহক আহক, ইমান দিন হ'ল আপোনাক দেখা নাই, এনেকুৱা ধৰণৰ ভাৱ আমি প্ৰকাশ কৰোঁ। কিন্তু প্ৰকৃততে আমাৰ মনৰ যিটো ভাৱ, সেই ভাৱ ভাষাত প্ৰকাশ নাপালে। গতিকে এই দিশটো আমি ভাষাৰ ক্ষেত্ৰত বিশেষভাৱে প্ৰয়োগ কৰিব পাৰোঁ, আৰু এই দিশটোৰ আলোচনা এক গুৰুত্বপূৰ্ণ দিশ। সামগ্ৰিকভাৱে ক'বলৈ হ'লে মানৱ সমাজৰ সকলো দিশেই ভাষাৰ দ্বাৰা নিয়ন্ত্ৰিত হয়। আমি যদি চাওঁ, দৈনন্দিন জীৱনৰ শুই উঠাৰ পৰাই একেবাৰে নিশা হোৱালৈকে আমি সমগ্ৰ কাম কাজ, সমগ্ৰ দিশ আমি ভাষাৰ দ্বাৰাই প্ৰকাশ কৰিবলৈ যত্ন কৰোঁ, সমগ্ৰ দিশ ভাষাৰ দ্বাৰাই আমি নিয়ন্ত্ৰিত কৰিবলৈ যত্ন কৰোঁ, অথবা ভাষাই বহু ক্ষেত্ৰত আমাক নিয়ন্ত্ৰণ কৰে। আমি ভাষাৰ দ্বাৰা পৰিস্থিতি নিয়ন্ত্ৰণ কৰোঁ, আৰু সেই পৰিস্থিতিয়ে আমাক ভাষাৰ দ্বাৰাই নিয়ন্ত্ৰণ কৰে। আমি যেতিয়া কথা এটা কওঁ, সেই কথাটোৰ লগে লগে কেইটামান শব্দ, কেইটামান বাক্যই শ্ৰোতাৰ কাণলৈ নাযায়। সেই বাক্য বা শব্দটোৱে যেতিয়া শ্ৰোতাৰ কাণত প্ৰৱেশ কৰিব, শ্ৰোতাৰ মগজুত প্ৰৱেশ কৰিব, তেতিয়া তাত সেই ধ্বনি সমষ্টিৰ মাজত কিছুমান ভাৱ সঞ্চিত হৈ থাকে, আৰু সেই ভাৱবিলাকৰ দ্বাৰাই সেই মানুহজনে, শ্ৰোতাজনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰে। আৰু এই প্ৰতিক্ৰিয়াই আমাৰ সমগ্ৰ জীৱনৰ সকলোবোৰ দিশেই নিয়ন্ত্ৰণ কৰে বুলি আমি ক'ব পাৰোঁ। গতিকে আমি বুজিলোঁ যে ভাষা বুলি ক'লে সাধাৰণভাৱে এটা সংজ্ঞাত আমি কেতিয়াও প্ৰকাশ কৰিব নোৱাৰোঁ, কাৰণ ভাষাই এটা বিস্তৃত ক্ষেত্ৰ, বা ভাষাই এখন বিস্তৃত ক্ষেত্ৰ অধিকাৰ কৰি থাকে, আৰু বিস্তৃত ক্ষেত্ৰৰ লগে লগে ইয়াৰ গভীৰতাও বহুত বেছি। আৰু এই গভীৰতাক অনুধাৱন কৰিব পাৰিলেহে, বা এই বিস্তৃতিক আমি বুজিব পাৰিলেহে ভাষা কি আৰু ভাষাই আমাৰ জীৱনত কি প্ৰতিক্ৰিয়া সৃষ্টি কৰে, আমাৰ জীৱনত কি প্ৰভাৱ পেলায়, সেই কথাখিনি আমি বুজিব পাৰিম। গতিকে আমি ভাষা সম্পৰ্কে বুজাৰ পিছত আমি অন্য এটা প্ৰসংগলৈ আহোঁ, ভাষাৰ লগত জড়িত আৰু ভাষাৰ প্ৰায়োগিক দিশৰ লগত জড়িত অন্য এটা দিশ আমি বিচাৰ কৰি চোৱাটো অতি প্ৰয়োজন। সেইটো হ'ল ব্যাকৰণ। ব্যাকৰণ শব্দটো আমি সৰুৰ পৰাই শুনি আহিছোঁ, প্ৰত্যেকেই শুনি আহিছে। বিভিন্ন ভাষাত ব্যাকৰণ, গ্ৰামাৰ বা তেনেকুৱা ধৰণৰ বিভিন্ন পুথি আমি পঢ়ি আহিছোঁ, আপোনালোকেও পঢ়ি আহিছে। কিন্তু এই ব্যাকৰণ শব্দটো বা এই ব্যাকৰণ বুলি ক'লে আমি কি বুজোঁ, এই কথাখিনিত বহু ক্ষেত্ৰত খেলিমেলি লগা দেখা যায়। কেনেকুৱা ধৰণৰ খেলিমেলি? কাৰণ ইয়াত এই ব্যাকৰণৰ সংজ্ঞাৰ মাজত আমি কি পাওঁ, ব্যাকৰণ কাক বোলে আৰু ব্যাকৰণে কি কৰে, এই দিশবিলাক আমি বিচাৰি পাওঁ। আমি দেখিছোঁ সাধাৰণ অসমীয়া ভাষাৰ ব্যাকৰণসমূহত এটা সংজ্ঞা দিয়া যায়। এই সংজ্ঞাটো হ'ল, যি পুথি পঢ়িলে ভাষা শুদ্ধকৈ ক'ব আৰু লিখিব পাৰি তাকেই ব্যাকৰণ বুলি কোৱা হয়। আপোনালোকে এবাৰ ভাবি চাওক, এই সংজ্ঞাটো আমি সম্পূৰ্ণ শুদ্ধ বুলি ক'ব পাৰোঁনে? উদাহৰণস্বৰূপে চাওক, যি পুথি পঢ়িলে ভাষা শুদ্ধকৈ ক'ব পাৰি, অৰ্থাৎ আমি যদি সেই পুথি নপঢ়োঁ তেনেহ'লে আমি ভাষা শুদ্ধকৈ ক'ব নোৱাৰোঁ, এনেকুৱা এটা ধাৰণাও আমাৰ মনৰ মাজলৈ আহে। আৰু সেইদৰেই যি পুথি পঢ়িলে আমি ভাষা শুদ্ধকৈ লিখিব নোৱাৰোঁ, সেই পুথিকে ব্যাকৰণ বুলি কোৱা হয়। এই দুটা ভাগ, অৰ্থাৎ ব্যাকৰণৰ সংজ্ঞাৰ দুটা ভাগ আমি যদি ভালকৈ বিচাৰ কৰি চাওঁ, এই ভাগ দুটা আমি শুদ্ধ বুলি ক'ব নোৱাৰোঁ। কিন্তু আচৰিত কথা, একেবাৰে স্কুলীয়া জীৱনৰ পৰা বিশ্ববিদ্যালয় পৰ্যায়লৈকে ভাষাৰ এইটোৱেই সংজ্ঞা আমি দেখিবলৈ পাওঁ, বিশেষকৈ অসমীয়া ভাষাৰ ব্যাকৰণৰ ক্ষেত্ৰত। এই সূত্ৰটো শুদ্ধ নহয়। ইয়াৰ কাৰণ হ'ল, যিকোনো ভাষাৰ যিকোনো লোকে, বিশেষকৈ মাতৃভাষাটো, ব্যাকৰণ শিকি নপঢ়ে। আপোনালোকে চাওক, নিজে বিচাৰ কৰি চালে দেখিব যে শিশু এটাই যেতিয়া ভাষা শিকে, ঘৰুৱা পৰিৱেশত ভাষা এটা শিকি লয়, আয়ত্ত কৰি লয়, তেতিয়া শিশুটোৱে ব্যাকৰণ নপঢ়াকৈও ভাষাটো আয়ত্ত কৰি লয়। 5-6 বছৰৰ ভিতৰত এটা শিশুৱে ভাষা এটা সম্পূৰ্ণকৈ ক'বলৈ শিকে, আৰু এই ক'বলৈ শিকা ভাষাটোত আমি ব্যাকৰণ বা নীতি নিয়ম সম্পূৰ্ণৰূপে প্ৰয়োগ কৰা দেখা পাওঁ। বৰঞ্চ শিশুসকলে যেতিয়া ভাষা ব্যৱহাৰ কৰে, ভাষা প্ৰয়োগ কৰে, তেতিয়া সেই শিশুসকলে সম্পূৰ্ণ ব্যাকৰণিক দিশবিলাক আয়ত্ত কৰিহেই প্ৰকাশ কৰে। এটা উদাহৰণ দিলে আপোনালোকে বুজি পাব যে মানুহজনে ভাত খালে, এই শব্দটো যেতিয়া শিশুক বুজোৱা হয়, খালে, খা ল এ খালে,
এইটো অতীতকালৰ এটা বাক্য। কিন্তু শিশুক যেতিয়া কোৱা হয় মানুহজন যোৱাৰ ক্ষেত্ৰত, শিশুক যেতিয়া বাক্য এটা সোধা হয় বা কোৱা হয়, তেতিয়া সি ক'ব যে মানুহজন জালে। এই জালে শব্দটো আমি পৰম্পৰাগত ব্যাকৰণত আমি শুদ্ধ বুলি ক'ব নোৱাৰোঁ, কিন্তু ব্যাকৰণিক দিশত বা নিয়মগত দিশৰ পৰা যদি আমি বিচাৰ কৰি চাওঁ, তেতিয়াহ'লে দেখিম ইয়াত ব্যতিক্ৰম ঘটা নাই। কাৰণ খা যোগ ল যোগ এ খালে, তেওঁ খালে বুলি কৈছে, গতিকে যা ইয়াত ক্ৰিয়া, যা ক্ৰিয়াৰ লগত ল যোগ এ লগ লগাই দিছে, গতিকে জালে কৈছে। কিন্তু পৰৱৰ্তী পৰ্যায়ত সেই শিশুটিয়ে নিজে আয়ত্ত কৰি লয় যে যা, এই যা ক্ৰিয়াটো আমি যেতিয়া বাক্যত প্ৰয়োগ কৰোঁ বা বিভিন্ন কালত প্ৰয়োগ কৰোঁ, তেতিয়া সেইটো গলৈ পৰিৱৰ্তন হয়। অৰ্থাৎ তেওঁ যায় কিন্তু তেওঁ গ'ল, তেওঁ যাব কিন্তু তেওঁ গৈছিল। গতিকে এনেকুৱা ধৰণৰ ব্যাকৰণগত দিশবোৰ আমি যদি বিচাৰ কৰি চাওঁ, তেতিয়া এই ব্যাকৰণগত দিশৰ লক্ষণবিলাক আমি এই পৰম্পৰাগত সংজ্ঞাটোৰ মাজত আমি দেখিবলৈ নাপাওঁ। গতিকে পৰম্পৰাগত সূত্ৰই যেতিয়া ভাষাৰ ব্যাকৰণৰ সংজ্ঞা বা ব্যাকৰণৰ ধাৰণা আমাক দিব নোৱাৰে, তেতিয়া আমি ইয়াক কি বুলি ক'ম, এনেকুৱা এটা প্ৰশ্ন হয় যে ব্যাকৰণ যদি তেনেকুৱা পুথি নহয় যি পুথি পঢ়িলে আমি ভাষা শুদ্ধকৈ লিখিব পাৰোঁ, শুদ্ধকৈ ক'ব আৰু লিখিব পাৰোঁ, তেনেহ'লে ইয়াক আমি কি বুলি ক'ম? প্ৰকৃততে ভাষাৰ ব্যাকৰণ মানে হৈছে ভাষাৰ গঠন সম্পৰ্কীয় নিয়মসমূহ। ভাষাৰ গঠন সম্পৰ্কীয় নিয়মসমূহ যি পুথিত উল্লেখ কৰা থাকে বা গঠন প্ৰণালী সম্পৰ্কে যি পুথিয়ে আমাক জ্ঞান দিয়ে, সেই পুথিকে আমি ব্যাকৰণ বুলি ক'ব পাৰোঁ। গতিকে আমি যদি স্কুলীয়া পৰ্যায়তে ভাষাৰ ব্যাকৰণৰ সংজ্ঞা আমি স্পষ্টকৈ নিৰ্ধাৰণ কৰি ল'ৰা ছোৱালীবিলাক দিব নোৱাৰোঁ, ছাত্ৰ ছাত্ৰীসকলক আমি বুজাব নোৱাৰোঁ, তেনেহ'লে ভাষাৰ ব্যাকৰণ সম্পৰ্কীয় সম্পূৰ্ণ ধাৰণাটোৱে ভুল হৈ থাকে, ফলত তেওঁলোকৰ এই ধাৰণাই পৰৱৰ্তী পৰ্যায়ত বিভিন্ন সমস্যাৰ সৃষ্টি কৰে। গতিকে প্ৰথম অৱস্থাত যেতিয়া শিশুৱে ভাষা কি, ব্যাকৰণ কি, এই সম্পৰ্কে কিছুমান ধাৰণাৰ গ্ৰহণ কৰিব বা আমি তেওঁলোকক কিছুমান ধাৰণা দিম, সেই ধাৰণাবিলাক স্পষ্টকৈ আৰু শুদ্ধকৈ দিয়া প্ৰয়োজন। স্পষ্ট আৰু শুদ্ধ বুলি কওঁতে আমি ইয়াত এটা বিশেষ দিশৰ কথা আঙুলিয়াইছোঁ, সেইটো হ'ল ইয়াৰ গ্ৰহণযোগ্যতা আৰু যুক্তিসংগত বিষয়, যুক্তিসংগত ব্যৱস্থা বা যুক্তিসংগত প্ৰকাশ। যুক্তিসংগত প্ৰকাশভংগীহে গ্ৰহণযোগ্যতা, যুক্তিসংগত প্ৰকাশভংগীতহে আমি গ্ৰহণযোগ্যতা দেখিবলৈ পাওঁ। গতিকে ভাষা যদি প্ৰকাশ কৰা হয় মানুহৰ মনৰ ভাৱ প্ৰকাশ কৰিবলৈ আৰু সেই ভাষাৰ সংজ্ঞা নিৰ্ধাৰণ কৰিবলৈ, অৰ্থাৎ সেই ভাষাৰ গঠন প্ৰণালীৰ সংজ্ঞা নিৰ্ধাৰণ কৰিবলৈ আমি যদি ব্যাকৰণৰ সংজ্ঞা দিওঁ, তেতিয়াহ'লে আমি ভাষাৰ গঠনৰ নিয়মকেই ক'ব লাগিব। গতিকে ভাষাৰ ব্যাকৰণ বোলাৰ লগতে ইয়াক আমি গঠনৰ নিয়মাৱলীও বুলিব লাগিব। অৰ্থাৎ ভাষাৰ ব্যাকৰণ হ'ল ইয়াৰ গঠনৰ কিছুমান নিয়ম, আৰু এই নিয়মবিলাক আমি পঢ়িলে, এই নিয়মবিলাক আমি বুজি পালে ভাষাৰ প্ৰয়োগ ক্ষেত্ৰত আমি শুদ্ধকৈ কৰিব পাৰিম, ভাষাৰ প্ৰয়োগ আমি শুদ্ধকৈ কৰিব পাৰিম। এই ক্ষেত্ৰত উল্লেখযোগ্য কথাটো হ'ল ভাষাই ব্যাকৰণক অনুসৰণ নকৰে, বৰঞ্চ ব্যাকৰণেহে ভাষাক অনুসৰণ কৰে। কথাটো আৰু অলপ স্পষ্ট কৰি দিছোঁ যে ব্যাকৰণ ভাষাৰ আধাৰতহে ৰচনা কৰা হৈছে, ভাষাই ব্যাকৰণৰ আধাৰত প্ৰয়োগ নহয়, বা ভাষাক আমি ব্যাকৰণৰ আধাৰত প্ৰয়োগ নকৰোঁ, ব্যাকৰণে ভাষাৰ আধাৰত নিয়মবিলাক উলিয়াই লয়। অৰ্থাৎ প্ৰথমে ভাষা আহে, তাৰপিছতহে ব্যাকৰণ। পৃথিৱীৰ এনে এটা ভাষা নাই যিটো ভাষাত প্ৰথমে ব্যাকৰণ ৰচনা হৈছে, তাৰপিছতহে ভাষাটোৰ সৃষ্টি হৈছে। প্ৰত্যেকটো ভাষাৰে নিজস্ব এটা শৈলী আছে, নিজস্ব গঠন প্ৰণালী আছে, আৰু সেই গঠন প্ৰণালীৰ আধাৰতহে আমি ব্যাকৰণ ৰচনা কৰোঁ বা ব্যাকৰণ আমি উলিয়াই লওঁ। গতিকে আমি দেখা পাওঁ যে পৃথিৱীৰ বিভিন্ন ভাষা, বিশেষকৈ কথিত ৰূপত যিবিলাক ভাষা আছে, সেইবিলাকৰ লিখিত ৰূপৰ ব্যাকৰণ নাই। কিন্তু আমি ক'ম নেকি যে তেওঁলোকৰ ভাষাৰ ব্যাকৰণ নাই বুলি? ব্যাকৰণ আছে, সেই ব্যাকৰণ ভাষাটোৰ মাজত অন্তৰ্নিহিত হৈ আছে। আৰু সেই ভাষাটো যদি আমি বিশ্লেষণ কৰি চাওঁ, তেতিয়া দেখিম
ভাষাৰ প্ৰত্যেকটো দিশেই নিয়মসন্মত বা বিজ্ঞানসন্মত। গতিকে ব্যাকৰণ হিচাপে এখন কিতাপ বা এখন পুথি থাকক বা নাথাকক, কিন্তু প্ৰত্যেক ভাষাৰে একো একোখন ব্যাকৰণ থাকে, অন্তৰ্নিহিত ব্যাকৰণ থাকে। সেই অন্তৰ্নিহিত ব্যাকৰণৰ দ্বাৰাই মানুহে ভাষা ক'বলৈ শিকে, পঢ়িবলৈ শিকে, লিখিবলৈ শিকে। ইয়াৰ লগতে এটা উল্লেখযোগ্য কথা হ'ল যে জীৱিত ভাষা যেনেকৈ পৰিৱৰ্তনশীল, জীৱিত ভাষা যেনেকৈ পৰিৱৰ্তনশীল, তেনেকৈ ভাষাৰ ব্যাকৰণসমূহো সময়ে সময়ে পৰিৱৰ্তন হয় বা হোৱা উচিত। কাৰণ এটা ভাষা বিভিন্ন সময়ত বেলেগ বেলেগ ৰূপে প্ৰকাশ হয় বা বেলেগ বেলেগ ৰূপত আমি প্ৰকাশ কৰোঁ। উদাহৰণস্বৰূপে অসমীয়া ভাষাৰ কথাটোকে যদি আমি ধৰোঁ, তেনেহ'লে শংকৰদেৱৰ মাধৱদেৱৰ দিনৰ যিটো অসমীয়া ভাষা, সেই ভাষাটো আমি বৰ্তমান ভাষাৰ ৰূপত নাপাওঁ। অৰ্থাৎ বৰ্তমান ভাষাটোৰ লগত, বৰ্তমান আমি প্ৰয়োগ কৰা ভাষাৰ লগত শংকৰদেৱ মাধৱদেৱৰ সময়ৰ ভাষাৰ মাজত যথেষ্ট পাৰ্থক্য আছে। ইয়াৰ অৰ্থটো এইটো হ'ল যে ভাষাই সময়ে সময়ে নিজৰ ৰূপৰ পৰিৱৰ্তন কৰে। গতিকে ভাষাই যেতিয়া ৰূপৰ পৰিৱৰ্তন কৰে, তেতিয়া আমি ভাষাটোৰ ব্যাকৰণগত দিশবোৰৰ বিষয়েও বিচাৰ কৰি চোৱা উচিত। ভাষাৰ পৰিৱৰ্তন মানেই হ'ল ইয়াৰ গঠনগত পৰিৱৰ্তন। ভাষাৰ গঠন প্ৰণালীৰ পৰিৱৰ্তন যেতিয়াই হ'ব, তেতিয়াই ই ব্যাকৰণগত পৰিৱৰ্তন হ'ব। আমি উদাহৰণস্বৰূপে এটা কথা কওঁ যে অসমীয়া ভাষাত আমি চতুৰ্থী বিভক্তি হিচাপে লৈ ব্যৱহাৰ কৰি আহিছোঁ। চতুৰ্থী অৰ্থাৎ নিমিত্তকাৰকৰ বিভক্তি। নিমিত্তকাৰকৰ বিভক্তি আমি ব্যৱহাৰ কৰোঁতেই আমি বৰ্তমান সময়ত কি কৰোঁ যে মানুহজন ঘৰলৈ গ'ল, মানুহজন গুৱাহাটীলৈ গ'ল, মানুহজন কোনোবা এঠাইলৈ গ'ল। কিন্তু বৰ্তমানে লাহে লাহে এই ৰূপবিলাক সলনি হৈ কি হৈছে, মানুহজন ঘৰত গ'ল, মানুহজন গুৱাহাটীত গ'ল। এই লৈৰ সলনি আমি ত প্ৰয়োগ কৰিছোঁ। ব্যাকৰণগতভাৱে এইটো অশুদ্ধ, ব্যাকৰণগতভাৱে ইয়াক ভুল বুলি আমি কওঁ যে লৈ হ'ল নিমিত্তকাৰকৰ বিভক্তি, ক'ৰবালৈ যোৱাৰ অৰ্থত, কাৰোবাক কিবা দিয়া অৰ্থত আমি ব্যৱহাৰ কৰোঁ। কিন্তু ত এই সৰ্গটো হ'ল, এই বিভক্তিটো হ'ল অধিকৰণকাৰকৰ বিভক্তি। অধিকৰণকাৰকৰ বিভক্তিৰ অৰ্থাৎ ক'ৰবাত কোনোবা এটা ঠাইত, এই ধৰণৰ অৰ্থত আমি এই ত বিভক্তিটো ব্যৱহাৰ কৰোঁ যে মানুহজন ঘৰত আছে, মানুহজন গুৱাহাটীত আছে, কিতাপখন মোৰ টেবুলৰ ওপৰত আছে, ওপৰত আছে, ইয়াত আমি ত ব্যৱহাৰ কৰিছোঁ। কিন্তু আমি যেতিয়া ক'ৰবালৈ যাওঁ, তেতিয়াও আমি বহুত ক্ষেত্ৰত দেখা যায় যে ত ব্যৱহাৰ কৰা হৈছে, আমি ত ব্যৱহাৰ কৰিছোঁ যে মই ঘৰত যাওঁ। এইটো এটা ভাষাৰ সামাজিক প্ৰকাশ। বিভিন্ন উপভাষাৰ ক্ষেত্ৰত, বিভিন্ন ভাষাৰূপৰ ক্ষেত্ৰত ইয়াৰ বেলেগ বেলেগ ৰূপ আমি দেখিবলৈ পাওঁ। গতিকে এই বেলেগ বেলেগ ৰূপবোৰো, এই বেলেগ বেলেগ ৰূপবোৰো সাধাৰণতে ভাষাৰ ব্যাকৰণগত দিশৰ ভিতৰতে পৰে, ব্যাকৰণৰ আলস্য বিষয়বস্তুৰ ভিতৰতে পৰে। কাৰণ ভাষাৰ যেতিয়া পৰিৱৰ্তন হয়, ইয়াৰ ধ্বনিৰ পৰিৱৰ্তন হয়, ইয়াৰ শব্দৰ পৰিৱৰ্তন হয়, ইয়াৰ ৰূপৰ পৰিৱৰ্তন হয়, অৰ্থাৎ মৰ্ফলজিকেল চেঞ্জ হয়, আৰু বাক্যৰ গঠনৰ পৰিৱৰ্তন হয়। এই সকলোবোৰ পৰিৱৰ্তনেই সময়ৰ লগে লগে গতি কৰে। গতিকে আমি 50 বছৰ আগৰ ভাষাৰ ওপৰ আধাৰত প্ৰস্তুত কৰা এখন ব্যাকৰণে 50 বছৰ পিছৰ ভাষাৰ ৰূপক প্ৰতিনিধিত্ব কৰিব নোৱাৰে। আমি অসমীয়া ভাষাৰ ক্ষেত্ৰত দেখিছোঁ যে এতিয়ালৈকে ব্যৱহাৰিক দিশত আমি অসমীয়া ভাষাৰ বিশ্লেষণ কৰি এখন ব্যাকৰণ ল'ৰা ছোৱালীৰ হাতত তুলি দিব পৰা নাই। কাৰণ আমি প্ৰায়োগিক ৰূপত ভাষাটোৰ যি গঠন, সেই ভাষাৰ গঠনক আমি সেই একেধৰণে প্ৰায়োগিক ৰূপত ছাত্ৰ ছাত্ৰীসকলৰ মাজত দাঙি ধৰিব পৰা নাই। গতিকে আমি ভাবোঁ যে ভাষাৰ ব্যাকৰণ আলোচনা কৰিলে আমি ভাষাৰ প্ৰায়োগিক ৰূপটোৰ দিশলৈ বেছি গুৰুত্ব দিব লাগে, যে ভাষাটো কি ধৰণে প্ৰকাশ পাইছে আৰু সেই প্ৰকাশ পোৱাৰ নিয়মবিলাক কেনেকুৱা। এটা সৰু উদাহৰণ দিছোঁ মই, যে মই সোমবাৰে ঘৰলৈ যাম বা মানুহজন সোমবাৰে ঘৰলৈ যাব। এই সোমবাৰৰ লগত যে এ লাগিল, এই এ এটা বিভক্তি। আমি ব্যাকৰণত পাই আহিছোঁ যে এ
কৰ্তাকাৰকৰ বিভক্তি। কিন্তু আমি সোমবাৰৰ লগত এই প্ৰয়োগ কৰিছোঁ, সোমবাৰৰ লগত এই প্ৰয়োগ কৰাৰ কাৰণে আমি বহুত ক্ষেত্ৰত সোমবাৰটোক কৰ্তা আৰু এইটোক কৰ্তাকাৰকৰ বিভক্তি বুলি কওঁ। কিন্তু এই বিভক্তিটো যদি আমি সোমবাৰৰ লগত প্ৰয়োগ কৰি ইয়াক কৰ্তাকাৰকৰ বিভক্তি বুলি কওঁ, তেতিয়া আপোনালোকে দেখিব যে সোমবাৰটো ঘৰলৈ যাব লাগিব, মই নহয়। কিন্তু ইয়াত আচলতে কৰ্তা মইহে, সোমবাৰ নহয়। গতিকে সোমবাৰৰ লগত প্ৰয়োগ হোৱা এই বিভক্তিটো কি বিভক্তি? এই বিভক্তি কেতিয়াও কোনো পধ্যে কৰ্তাকাৰকৰ বিভক্তি হ'ব নোৱাৰে। কিন্তু আপোনালোকে অসমীয়া ভাষাৰ ব্যাকৰণবিলাক চাওক, দেখিব এই কৰ্তাকাৰকৰ বিভক্তি বুলি দেখুওৱা আছে, আৰু ইয়াৰ অন্য বিভক্তিৰূপৰ সম্পৰ্কে ক'তো কোনেও আলোচনা কৰা নাই। কিন্তু আমি যদি ভালকৈ বিচাৰ কৰি চাওঁ, আমি ভালকৈ বাক্যটোৰ গঠন বিশ্লেষণ কৰি চাওঁ, তেতিয়া দেখিম এইটো হ'ল অধিকৰণ কাৰকৰ বিভক্তি। কিন্তু আমি কোনো এখন ব্যাকৰণতে, বিশেষকৈ বিদ্যালয় পৰ্যায়ৰ ব্যাকৰণ বা মহাবিদ্যালয় পৰ্যায়ৰ ব্যাকৰণত এই অধিকৰণ কাৰকৰ বিভক্তি হিচাপে আমি নাপাওঁ। গতিকে এতিয়া আপোনালোকে বুজিছে কথাখিনি, যে ভাষাৰ ব্যাকৰণ ৰচনা হ'বলৈ হ'লে ইয়াৰ গঠন প্ৰণালীৰ পুংখানুপুংখ বিশ্লেষণ কৰাৰ পিছতহে আমি ইয়াক ব্যাকৰণ আকাৰত দাঙি ধৰিব পাৰোঁ। গতিকে ব্যাকৰণৰ বিষয়টো আমি যদি প্ৰায়োগিক দিশত চাওঁ, প্ৰায়োগিক দিশত বিশ্লেষণ কৰি চাওঁ, তেতিয়াহ'লে এই ব্যাকৰণক আমি পূৰা মাত্ৰাই ভাষাৰ গঠন প্ৰণালীৰ নিয়ম বুলি কওঁ। আমি ব্যাকৰণ বিভিন্ন প্ৰকাৰৰ পাওঁ। তত্ত্ব আৰু প্ৰয়োগৰ ওপৰত ভিত্তি কৰি ব্যাকৰণক বিভিন্ন ধৰণে ভাগ কৰা হৈছে, আৰু এই ভাগবিলাক ভাষাৰ বিভিন্ন ক্ষেত্ৰত আমি প্ৰয়োগ কৰি আহিছোঁ। উদাহৰণস্বৰূপে নিৰ্দেশাত্মক ব্যাকৰণ, প্ৰেছক্ৰিপটিভ গ্ৰামাৰ। নিৰ্দেশাত্মক ব্যাকৰণ সাধাৰণতে ছাত্ৰ ছাত্ৰীৰ কাৰণে ব্যৱহাৰ কৰা হয়, প্ৰয়োগ কৰা হয়, আৰু সেই ছাত্ৰ ছাত্ৰীসকলে নিৰ্দেশাত্মক ব্যাকৰণৰ বিধিবিলাক, নিয়মবিলাক অনুসৰণ কৰি ভাষা এটা ব্যাকৰণগত দিশত শুদ্ধভাৱে লিখিবলৈ বা গঠনগত দিশত শুদ্ধভাৱে লিখিবলৈ যত্ন কৰে। নিৰ্দেশাত্মক ব্যাকৰণ বিশেষকৈ দ্বিতীয় ভাষা শিকা ছাত্ৰ ছাত্ৰীৰ কাৰণে বেছি ফলপ্ৰসূ হয়, কাৰণ দ্বিতীয় ভাষা শিকাৰ ক্ষেত্ৰত অন্য এটা ভাষাৰ গঠনগত দিশবোৰ ভালকৈ বিশ্লেষণ কৰা প্ৰয়োজন, ভালকৈ বুজি পোৱা প্ৰয়োজন। গতিকে নিজৰ ভাষাৰ ওপৰঞ্চি অন্য এটা ভাষাৰ যেতিয়া গঠনগত দিশবিলাক বিশ্লেষণ কৰি চাব, তেতিয়া দেখা যায় যে নিজৰ ভাষাৰ লগত অন্য এটা ভাষাৰ গঠনগত দিশৰ যথেষ্ট পাৰ্থক্য আছে। গতিকে দ্বিতীয় ভাষাৰ শিক্ষাৰ শিক্ষাৰ্থীসকলে এই নিৰ্দেশাত্মক ব্যাকৰণবিলাক বা নিৰ্দেশাত্মক ব্যাকৰণসমূহৰ নিয়মবিলাক বিশ্লেষণ কৰি ভাষা এটা শিকিব পাৰে বা সহজতে ভাষা এটা আয়ত্ত কৰিব পাৰে। গতিকে ইয়াক নিৰ্দেশাত্মক ব্যাকৰণ এইকাৰণে কোৱা হয়, ইয়াত কিছুমান নীতি নিয়মৰ নিৰ্দেশনা থাকে, আৰু এই নিৰ্দেশনাৰ আধাৰত ভাষা এটা শিকাৰুৱে শিকি লয়, যিটো প্ৰকৃতপক্ষে দ্বিতীয় ভাষা শিকা ছাত্ৰ ছাত্ৰীসকলৰ কাৰণেহে বেছি উপযুক্ত বুলি বিবেচনা কৰা হয়। দ্বিতীয়তে আৰু এক প্ৰকাৰ ব্যাকৰণ আছে, যাক কোৱা হয় বৰ্ণনাত্মক ব্যাকৰণ। বৰ্ণনাত্মক ব্যাকৰণ হ'ল ভাষা এটাৰ গঠনগত দিশবোৰ ইয়াত বৰ্ণনা কৰি যোৱা যায়। ভাষা এটা কেনেধৰণে প্ৰকাশ কৰিব লাগে, কেনেধৰণে লিখিব লাগে, কেনেধৰণে লিখিব লাগে বা ক'ব লাগে, এই সম্পৰ্কে বৰ্ণনাত্মক ভাষাবিজ্ঞানৰ আধাৰত ৰচনা কৰা বৰ্ণনাত্মক ব্যাকৰণবিলাকত নাথাকে। বৰ্ণনাত্মক ব্যাকৰণসমূহত প্ৰকৃততে ভাষা এটাৰ গঠনগত দিশবোৰ বিশ্লেষণ কৰি বৰ্ণনা কৰি যোৱা যায়। ইয়াত কি ধৰণে ভাষা এটা প্ৰয়োগ হৈ আছে, ভাষা এটাৰ নিয়মসমূহ কি ধৰণে মানুহে ব্যৱহাৰ কৰি আছে, প্ৰয়োগ কৰি আছে, সেই দিশটোৰ ওপৰতহে গুৰুত্ব দিয়া হয়। কি ধৰণে প্ৰয়োগ হ'ব লাগে সেই কথাখিনি বৰ্ণনাত্মক ভাষা বিজ্ঞানত বা বৰ্ণনাত্মক ব্যাকৰণত কোৱা নহয় বা দেখুৱাই দিয়া নহয়। ইয়াক বৰ্ণনাধৰ্মিতাই ইয়াৰ মূল লক্ষণ, আৰু বৰ্ণনাধৰ্মিতাৰ দ্বাৰাই ভাষাৰ বৰ্ণনাত্মক ব্যাকৰণসমূহ প্ৰণয়ন কৰা হয় বা ৰচনা কৰা হয়। ইয়াৰ উপৰিও আৰু এক প্ৰকাৰ ব্যাকৰণ আছে, যাক আমি পৰম্পৰাগত ব্যাকৰণ বুলি কওঁ। পৰম্পৰাগত ব্যাকৰণ মানে ইয়াত প্ৰকৃততে নীতি নিয়মখিনিহে থাকে, অৰ্থগত দিশ বা ইয়াৰ বিভিন্ন প্ৰায়োগিক দিশ ইয়াত আলোচনা কৰা নহয়। পৰম্পৰাগতভাৱে যিবিলাক নিয়ম
ভাষা এটাত চলি আহিছে বা চলি আহিব লাগে সেই নিয়মবিলাকহে ইয়াত উল্লেখ কৰা হয়। সেইকাৰণে ইয়াক পৰম্পৰাগত ব্যাকৰণ বুলি কোৱা হয়, ইংৰাজীত যাক কোৱা হয় ট্ৰেডিশ্যনেল গ্ৰামাৰ। ইয়াৰ পিছতে আমি আৰু এক প্ৰকাৰ ব্যাকৰণ পাওঁ। এই ব্যাকৰণবিলাক হ'ল তুলনাত্মক ব্যাকৰণ বা তুলনামূলক ব্যাকৰণ, কম্পাৰেটিভ গ্ৰামাৰ। তুলনামূলক ব্যাকৰণত কি কৰা হয়, ইয়াত বিভিন্ন ভাষাৰ গঠনগত দিশবোৰ বিশ্লেষণ কৰি তাৰ তুলনা কৰা হয়। যেনে অসমীয়া ভাষাটোৰ ঐতিহাসিক বিশ্লেষণ কৰিলে আমি দেখা পাওঁ ই বৈদিক সংস্কৃতৰ পৰা ক্ৰমে পালি, প্ৰাকৃত, অপভ্ৰংশ আৰু অসমীয়া বা অন্যান্য ভাৰতীয় ভাষালৈ পৰিৱৰ্তন হৈছে। এই পৰিৱৰ্তন হওঁতেই ভাষাবিলাকে বিভিন্ন স্তৰত বিভিন্ন ধৰণৰ গঠনগত পৰিৱৰ্তন সাধন হৈ আহিছে, ভাষাবিলাকৰ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ পৰিৱৰ্তন সাধন হৈ আহিছে। এতিয়া আমি তুলনামূলক ব্যাকৰণত কি দেখিবলৈ পাওঁ, যে বৈদিক সংস্কৃতৰ ভাষাৰ গঠন তাৰ পৰৱৰ্তী স্তৰৰ পালি, প্ৰাকৃত, অপভ্ৰংশৰ স্তৰৰ ভাষাৰ গঠনগত নিয়ম এইসমূহৰ লগত অসমীয়া ভাষা তথা ভাৰতীয় ভাষাসমূহৰ গঠনগত নিয়মসমূহৰ তুলনা কৰা হয়। আৰু এই তুলনা কৰোঁতেই ইয়াত ঐতিহাসিক দৃষ্টিভংগী গ্ৰহণ কৰা হয়, অৰ্থাৎ ভাষাৰ ৰূপতাত্ত্বিক দিশত কি ধৰণৰ পৰিৱৰ্তন সাধন হৈ আহিছে, প্ৰতিটো স্তৰতে ভাষাৰ ধ্বনিগত, বাক্যগত কি ধৰণৰ পৰিৱৰ্তন সাধন হৈ আহিছে, এইসমূহ বিষয় পৰম্পৰাগত ব্যাকৰণত উল্লেখ কৰা হয় আৰু বিশ্লেষণ কৰা হয়। ইয়াৰ পিছতে আমি দেখিবলৈ পাওঁ ৰূপান্তৰ উৎপাদক ব্যাকৰণ। ৰূপান্তৰ উৎপাদক ব্যাকৰণ আমি বিশেষভাৱে প্ৰচাৰ আৰু প্ৰসাৰ হোৱা দেখিবলৈ পাওঁ বিখ্যাত ভাষাবিজ্ঞানী নোৱাম চমস্কিৰ ভাষাবৈজ্ঞানিক ধাৰণাৰ পাছৰ পৰা। ৰূপান্তৰ উৎপাদক ব্যাকৰণত কি কৰা হয়, যে ভাষা এটা কেনেধৰণে উৎপাদন কৰা হয়, কিছুমান শব্দৰ সমষ্টি এটা নিৰ্দিষ্ট ক্ৰমত সংযোগ কৰি সেই সমষ্টিবোৰ আমি বিভিন্ন ধৰণে সজাই আৰু সেই সমষ্টি শব্দ সমষ্টি বা বাক্যৰ ক্ৰমত অন্যান্য বিভিন্ন শব্দ প্ৰয়োগ কৰি আমি কেনেধৰণে ভাষাৰ উৎপাদন কৰোঁ, বাক্যৰ উৎপাদন কৰোঁ, ট্ৰেন্সফৰ্মেশ্যনেল জেনেৰেটিভ গ্ৰামাৰ। আমি উদাহৰণ এটা দিলেই কথাখিনি অলপ স্পষ্ট হৈ পৰিব। যেনে মানুহজনৰ ঘৰ গুৱাহাটীত, এই বাক্যটোৰ পৰা আমি বিভিন্ন বাক্য উৎপাদন কৰিব পাৰোঁ। কেনেধৰণে, মানুহজনৰ ঘৰ শিলচৰত, মানুহজনৰ ঘৰ ডিব্ৰুগড়ত, মানুহজনৰ ঘৰ নলবাৰীত, মানুহজনৰ ঘৰ শিৱসাগৰত, এইধৰণে এটা এটা শব্দৰ পৰিৱৰ্তন সাধনৰ দ্বাৰাই আমি বিভিন্ন বাক্য আমি সৃষ্টি কৰিছোঁ। অৰ্থাৎ এটা নিৰ্দিষ্ট গঠনৰ আধাৰত ভিত্তি কৰি, এটা নিৰ্দিষ্ট গঠনৰ ওপৰত ভিত্তি কৰি আমি বিভিন্ন বাক্য উৎপাদন কৰিছোঁ। আৰু কেনেধৰণে উৎপাদন কৰিছোঁ, উৎপাদন কৰাৰ মূল সূত্ৰ হ'ল ৰূপান্তৰ কৰি বা সলনি কৰি। আমি এটা বাক্যৰ মাজত দুটা শব্দ সলনি কৰি দিছোঁ আৰু একেটা গঠনতে আমি দুটা বেলেগ বেলেগ বাক্য পাইছোঁ। ভাষাৰ প্ৰাথমিক পৰ্যায়ত আমি দেখিবলৈ পাওঁ কিছুমান বাক্য যাৰ দ্বাৰা আমি সেই বাক্যসমূহৰ বিভিন্ন উৎপাদন ক্ষমতা আমি দেখিবলৈ পাওঁ। যে মোৰ দেউতাৰ নাম অমুক, মোৰ মাৰ নাম অমুক, মোৰ ভাইটিৰ নাম অমুক, এইধৰণে মা, দেউতা, ভাইটি, দাদা, ভণ্টি এইধৰণৰ শব্দবিলাক প্ৰয়োগ কৰি আমি একো একোটা বাক্য ৰচনা কৰিছোঁ। আচলতে ৰূপান্তৰ উৎপাদক ব্যাকৰণৰ প্ৰাথমিক ধাৰণাটো হ'ল এইটো। আৰু সেইদৰে আমি একেটা বাক্যকেই বিভিন্ন ধৰণে সলনি কৰি, তাৰ ক্ৰমবিলাক সলনি কৰি আমি নতুন নতুন বাক্যৰ সৃষ্টি কৰিছোঁ। মই ঘৰলৈ যাম, মই ঘৰলৈ যামনে, মই ঘৰলৈ নাযাওঁ, মই ঘৰলৈ কেতিয়াবা কেতিয়াবা যাম, এই গোটেই বাক্যবিলাকত আমি দেখিছোঁ একো একোটা শব্দ, একো একোটা ৰূপ আমি প্ৰয়োগ কৰি বাক্যবিলাক নতুন ধৰণে সজাই পেলাইছোঁ আৰু নতুন নতুন বাক্যৰ সৃষ্টি কৰিছোঁ, অৰ্থাৎ উৎপাদন কৰিছোঁ। গতিকে ৰূপান্তৰ উৎপাদক ব্যাকৰণৰ বিশ্লেষণ কিছু জটিল যদিও ইয়াৰ প্ৰাথমিক ধাৰণাটো একেবাৰে সৰল। এই সাধাৰণ বাক্যৰ পৰাই, সাধাৰণ বাক্যৰ বিশ্লেষণৰ পৰাই ৰূপান্তৰ উৎপাদক ব্যাকৰণৰ ধাৰণাটো সৃষ্টি হৈছে। আৰু ই পৰৱৰ্তী পৰ্যায়ত, বিশেষকৈ বৰ্তমান সময়ত ভাষাবিজ্ঞানিক ক্ষেত্ৰত, ভাষা বৈজ্ঞানিক ক্ষেত্ৰত বিশেষভাৱে প্ৰভাৱ বিস্তাৰ কৰা দেখা যায়।
আৰু এই ৰূপান্তৰ উৎপাদক ব্যাকৰণৰ সহায়ত ভাষা এটা শিকাবলৈ বা শিকিবলৈ সহজ। সৰল বাক্য এটাৰ আধাৰত আমি বিভিন্ন জটিল বাক্য তৈয়াৰ কৰিব পাৰোঁ। ইও ৰূপান্তৰ উৎপাদক ব্যাকৰণৰ সূত্ৰৰ আধাৰত প্ৰতিষ্ঠা হৈছে। আৰু ৰূপান্তৰ উৎপাদক ব্যাকৰণৰ সূত্ৰৰ আধাৰতেই আমি ব্যাকৰণৰ বিভিন্ন প্ৰণালী নিজে তৈয়াৰ কৰি ল'ব পাৰোঁ। গতিকে বৰ্তমান ক্ষেত্ৰত ৰূপান্তৰ উৎপাদক ব্যাকৰণে ভাষাৰ শিকন, শিক্ষণ, ভাষাৰ বিশ্লেষণ আদিৰ বিভিন্ন দিশত বিশেষভাৱে প্ৰভাৱ বিস্তাৰ কৰিছে, বিশেষভাৱে গুৰুত্ব লাভ কৰিছে। এতিয়া আমি যদি চাওঁ ব্যাকৰণৰ আলস্য বিষয়নো কি, ব্যাকৰণে কি কৰে। আমি অলপ আগতে পাই আহিলোঁ যে ভাষাৰ বিভিন্ন প্ৰকাৰৰ ব্যাকৰণ পোৱা যায়। ভাষাৰ গঠন প্ৰণালীকে আমি ব্যাকৰণ বুলি কওঁ। ভাষাৰ গঠনৰ আধাৰত প্ৰতিষ্ঠিত নিয়মবিলাকৰ লিপিবদ্ধ ৰূপকে আমি ভাষাৰ ব্যাকৰণ বুলি কওঁ আৰু এই ব্যাকৰণবিলাক আমি পঢ়ি বা অধ্যয়ন কৰি ভাষা সম্পৰ্কে আমি জানিব পাৰোঁ। কিন্তু এই ব্যাকৰণবিলাকনো কি থাকে, এই ব্যাকৰণবিলাকে আমাক কি দিয়ে, আৰু এই ব্যাকৰণবিলাকৰ মাজত ভাষাক কি ধৰণে আলোচনা কৰা হয় আৰু ভাষাৰ কি কি দিশ ব্যাকৰণে সামৰি লয়, এই বিষয়টো অতি গুৰুত্বপূৰ্ণ বিষয়। গতিকে আমি এতিয়া আলোচনা কৰোঁ ভাষাৰ ব্যাকৰণ এখনৰ আলোচ্য বিষয়নো কি। ব্যাকৰণৰ আলোচ্য বিষয়ৰ ভিতৰত প্ৰধানকৈ তিনিটা বিষয়কে মুখ্য বুলি ধৰা হয়। সেইকেইটা হ'ল ধ্বনিতত্ত্ব, ৰূপতত্ত্ব আৰু বাক্যতত্ত্ব। ইয়াৰ উপৰিও ভাষাৰ অন্য এটা দিশ আমি পাওঁ, সেইটো হ'ল অৰ্থতত্ত্ব, যিটো আমি প্ৰথম অৱস্থাত অতি গুৰুত্বপূৰ্ণ বিষয় বুলি কৈ আহিছোঁ যে ভাষাই যি ধাৰণাৰ সৃষ্টি কৰে, যি ধাৰণা ভাষাই বক্তাৰ পৰা শ্ৰোতাৰ ওচৰলৈ লৈ যায়, সেই ধাৰণাৰ নাথাকিলে ভাষাক আমি ভাষা বুলি ক'ব নোৱাৰোঁ। কিন্তু ব্যাকৰণৰ ক্ষেত্ৰত এই অৰ্থতত্ত্বক বাক্যতত্ত্বৰ মাজতে সামৰা হৈছে। বহুতেই এই অৰ্থতত্ত্বক বাক্যতত্ত্বৰ বাহিৰত আলোচনা কৰিব খোজে যদিও বাক্যতত্ত্বৰ আলোচনা কৰোঁতেও আমি অৰ্থতত্ত্বক বাদ দি আলোচনা কৰিব নোৱাৰোঁ। গতিকে এতিয়া আমি ইয়াৰ প্ৰতিটো দিশৰ চমুকৈ আলোচনা কৰা উচিত বুলি ভাবোঁ। ধ্বনিতত্ত্ব, ধ্বনিতত্ত্ব মানে হ'ল ভাষা এটাৰ উচ্চাৰণ কৰা ধ্বনিসমূহ। আমি বাগিন্দ্ৰিয়ৰ দ্বাৰা উচ্চাৰণ কৰিব পৰা সকলোবোৰ ধ্বনিয়েই সকলো ভাষাত প্ৰয়োগ নহয়। অসমীয়া ভাষাত যিসমূহ ধ্বনি প্ৰয়োগ হয়তো উৰিয়া ভাষাত তাতকৈ বেলেগ কিছুমান ধ্বনি ব্যৱহাৰ কৰা হয়। আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ তিব্বতবৰ্মী ভাষাসমূহৰ ক্ষেত্ৰতো আমি কিছুমান নতুন নতুন ধ্বনি দেখিবলৈ পাওঁ। নতুন এই অৰ্থত যে অসমীয়া ভাষাৰ লগত সেই ধ্বনিৰ কিছু অমিল আছে। গতিকে বাগিন্দ্ৰৰ দ্বাৰা উচ্চাৰণ কৰিব পৰা সকলোবোৰ ধ্বনিয়েই সকলোবোৰ ভাষাত প্ৰয়োগ কৰা নহয়। গতিকে যিটো ভাষাত যিসমূহ ধ্বনি উচ্চাৰণ কৰা হয়, যিসমূহ ধ্বনি প্ৰয়োগ কৰা হয়, সেই ধ্বনিসমূহক লৈহে সেই ভাষাৰ ধ্বনিতত্ত্বৰ আলোচনা। এই ধ্বনিতত্ত্বত সেই ভাষাৰ ধ্বনিসমূহ কেনেধৰণে উচ্চাৰণ কৰা হয়, তাৰ ধ্বনিগুণবিলাক কি কি, আৰু সেই ধ্বনিগুণসমূহ কি ধৰণে ভাষাত প্ৰয়োগ হয়, তাৰ প্ৰয়োগ বৈশিষ্ট্য কি, এই সকলোবোৰ ধ্বনিতত্ত্বত আলোচনা কৰা হয়। কিন্তু বহুত ব্যাকৰণত দেখা যায় যে ধ্বনিতত্ত্বক ভাষাৰ ব্যাকৰণৰ ভিতৰুৱা বস্তু বুলি গ্ৰহণ কৰিব নোখোজে। কিন্তু ধ্বনিতত্ত্ব হ'ল বা ধ্বনি হ'ল ভাষাৰ প্ৰাথমিক পৰ্যায়ৰ বস্তু, প্ৰাথমিক পৰ্যায়ৰ উপাদান। এই প্ৰাথমিক পৰ্যায়ৰ উপাদানক বাদ দি ভাষা এটাৰ আলোচনা সম্ভৱ হ'ব নোৱাৰে। এতিয়া ধ্বনিতত্ত্ব বুলি ক'লে আমি বুজি পাওঁ যে কোনো এটা নিৰ্দিষ্ট ভাষাৰ ধ্বনিসমূহ য'ত আলোচনা কৰা হয়, অৰ্থাৎ কোনো এটা নিৰ্দিষ্ট ভাষাত প্ৰয়োগ হোৱা ধ্বনিসমূহ য'ত আলোচনা কৰা হয় তাক আমি ধ্বনিতত্ত্ব বুলি কওঁ। উদাহৰণস্বৰূপে অসমীয়া ভাষাত 21টা ব্যঞ্জন বৰ্ণ, 2টা অৰ্ধস্বৰ আৰু 8টা স্বৰধ্বনি আছে। এই 23টা ব্যঞ্জনধ্বনি অৰ্থাৎ ইয়াৰ লগত 2টা অৰ্ধস্বৰো থাকে আৰু 8টা স্বৰধ্বনিৰ সমষ্টিয়েই আমাৰ সমগ্ৰ অসমীয়া ভাষাটোৰ কথিত ৰূপটোক নিয়ন্ত্ৰণ কৰে। গতিকে এই সমগ্ৰ ধ্বনিৰ য'ত বিশ্লেষণ কৰা হ'ব তাকেই আমি ধ্বনিতত্ত্ব বুলি কওঁ। ইয়াক আমি অসমীয়া ধ্বনিতত্ত্ব বুলি ক'ব পাৰোঁ। এই ধ্বনিতত্ত্বত
ধ্বনিসমূহ কি ধৰণে আলোচনা কৰা হয় সেই বিষয়টো কিছু স্পষ্ট হোৱা দৰকাৰ। এতিয়া ধৰি লওক ক ধ্বনিটো, ক ধ্বনিটো আমি কেনেধৰণে উচ্চাৰণ কৰিছোঁ। ক ধ্বনিটো উচ্চাৰণ কৰোঁতে আমি আমাৰ বাগিন্দ্ৰিয়ৰ অন্তৰ্গত জিভাখন বাগিন্দ্ৰৰ কোনটো অংশত স্পৰ্শ কৰিছোঁ, বাগিন্দ্ৰৰ কোনটো অংশত স্পৰ্শ কৰাৰ ফলত এই ক ধ্বনিটোৰ উচ্চাৰণ হৈছে, সেইটো আমি যদি বিশ্লেষণ কৰি চাওঁ তেতিয়া দেখিম যে আমাৰ জিভাৰ পিছভাগ পিছ অংশ কোমল তালুত স্পৰ্শ কৰিছে আৰু এই কোমল তালুত স্পৰ্শ কৰাৰ পিছতেই কি হৈছে, হাওঁফাওঁৰ পৰা ওলাই অহা বায়ু প্ৰৱাহ সেইখিনিত বন্ধ হৈছে। বন্ধ হোৱাৰ পিছত আমি যেতিয়া কোমল তালুৰ পৰা জিভাৰ পাঁচ অংশ আমি এৰুৱাই আনিছোঁ বা বিচ্ছিন্ন কৰি দিছোঁ তেতিয়া এটা স্ফুটনৰ সৃষ্টি হৈছে, ক ক ক। এই ক ধ্বনিটো উচ্চাৰণ কৰাৰ যিটো নিয়ম, যিটো ধৰণ, সেই ধৰণটোৰ ধ্বনিতত্ত্বই আলোচনা কৰে। আৰু এটা আমি উদাহৰণ ল'ব পাৰোঁ যে প প প ধ্বনিটো উচ্চাৰণ কৰোঁতে আমি উদ দুটা বন্ধ কৰিছোঁ, হাওঁফাওঁৰ পৰা ওলাই অহা বায়ু প্ৰৱাহ মুখবিবৰত বন্ধ কৰিছোঁ, উদ দুটাৰ দ্বাৰা বন্ধ কৰিছোঁ, তাৰপিছত উদ দুটা খুলি দিছোঁ আৰু বায়ু প্ৰৱাহ খুব জোৰে বাহিৰলৈ ওলাই আহিছে, গতিকে ব। এই ব ধ্বনিটো আমি দৌষ্ঠ বুলি কৈছোঁ বা ঔষ্ঠ বুলি কৈছোঁ, দৌষ্ঠ বুলি বা ঔষ্ঠ বুলি এইকাৰণে কৈছোঁ যে উদ দুটাৰ দ্বাৰা ইয়াৰ উচ্চাৰণ হয়। গতিকে আমি এই ধ্বনিৰ গুণসমূহ বাগিন্দ্ৰৰ উচ্চাৰণ প্ৰক্ৰিয়াৰ দ্বাৰা আমি উলিয়াই লৈছোঁ। ভাষাৰ ব্যাকৰণত আলোচনা কৰা এই ধ্বনিতত্ত্বৰ ভিতৰত এই উচ্চাৰণ প্ৰক্ৰিয়াও এটা উল্লেখযোগ্য বিষয়। এই উচ্চাৰণ প্ৰক্ৰিয়াক আমি ভালদৰে স্পষ্টভাৱে যদি ছাত্ৰ ছাত্ৰীৰ আগত দাঙি ধৰিব নোৱাৰোঁ তেনেহ'লে ভাষাৰ উচ্চাৰণ প্ৰক্ৰিয়াত খেলিমেলি হোৱাৰ আশংকা থাকে আৰু এই খেলিমেলিয়ে ভাষা শিক্ষণত বিশেষভাৱে প্ৰভাৱ পেলায়। গতিকে ধ্বনিতত্ত্বক আমি অতি গুৰুত্ব সহকাৰে লোৱা উচিত আৰু এই ধ্বনিতত্ত্বক আমি বিভিন্ন প্ৰকাৰে ছাত্ৰ ছাত্ৰীৰ আগত দাঙি ধৰা উচিত। ইয়াৰ পৰৱৰ্তী স্তৰত আমি পাওঁ ৰূপতত্ত্ব। ৰূপতত্ত্ব হ'ল ভাষাত আমি ব্যৱহাৰ কৰা ৰূপসমূহৰ প্ৰয়োগ বৈশিষ্ট্য। ৰূপ মানে কি, আমি যিবিলাক বিভক্তি, যিবিলাক প্ৰত্যয় প্ৰয়োগ কৰোঁ, যিবিলাক শব্দ প্ৰয়োগ কৰোঁ, সেই শব্দবিলাকৰ লগত যিবিলাক প্ৰত্যয়, বিভক্তি, সৰ্গ আদি ব্যৱহাৰ কৰোঁ, সেই ব্যৱহাৰ কৰাৰ যিবিলাক নিয়ম, সেই নিয়মবিলাক ৰূপতত্ত্বৰ ভিতৰুৱা। গতিকে ৰূপতাত্ত্বিক বিশ্লেষণো ব্যাকৰণৰ আলোচ্য বিষয়ৰ ভিতৰুৱা। ৰূপতত্ত্বত আমি উদাহৰণ হিচাপে দেখুৱাব পাৰোঁ যে মানুহজন ঘৰলৈ গ'ল আৰু মানুহজনে কামটো কৰিলে। মানুহজন ঘৰলৈ গ'ল, মানুহজনৰ লগত আমি বিভক্তি প্ৰয়োগ নকৰিলোঁ কিন্তু মানুহজনে কামটো কৰিলে। কামটো কৰা ক্ৰিয়াৰ লগত আমি কি কৰিলোঁ, ক্ৰিয়াৰ ক্ষেত্ৰত আমি মানুহজনৰ লগত এ লগালোঁ, তাৰমানে আমি কৰ্তাকাৰকৰ বিভক্তি লগালোঁ। মানুহজনে কামটো কৰিলে বা কামটো কৰে এই ক্ষেত্ৰত আমি কৰ্তাকাৰকৰ বিভক্তি লগালোঁ কিন্তু মানুহজন মৰিল, মানুহজন বহিল, এই ক্ষেত্ৰত আমি কৰ্তাকাৰকৰ বিভক্তি নলগালোঁ। ইয়াৰ কাৰণ হিচাপে আমি কেইটামান দিশ আমি দাঙি ধৰিব পাৰোঁ যে কৰ্তাকাৰকৰ বিভক্তি সেইবিলাক ক্ৰিয়াৰ ক্ষেত্ৰতহে লাগে যিবিলাক ক্ৰিয়া হ'ল সকৰ্মক। কৰ এটা সকৰ্মক ক্ৰিয়া আৰু মৰ বা বহ এটা অকৰ্মক ক্ৰিয়া, সেইকাৰণে আমি এটাত আমি কৰ্তাকাৰকৰ বিভক্তি লগালোঁ আৰু এটাত নলগালোঁ। এই ধৰণৰ বিভিন্ন নিয়ম ব্যাকৰণৰ ৰূপতাত্ত্বিক ক্ষেত্ৰত সামৰা হয় আৰু এই নিয়মবিলাক স্পষ্টভাৱে শুদ্ধভাৱে লিখিত ৰূপত আমি যেতিয়া পাম তেতিয়া সেই ব্যাকৰণৰ ৰূপতাত্ত্বিক গঠন বুলি আমি ক'ব পাৰোঁ। সেইদৰে বাক্যতত্ত্ব ব্যাকৰণৰ এটা অন্য এটা বিষয়, ব্যাকৰণ অন্য এটা আলোচ্য বিষয়। বাক্যতত্ত্বত কি কৰা হয়, বাক্যৰ ক্ৰম আৰু শব্দৰ ক্ৰম, বিশেষকৈ শব্দৰ ক্ৰম, এটা বাক্যত আমি শব্দবিলাক কি ধৰণে সজাওঁ, বিভিন্ন ভাষাত শব্দৰ ক্ৰমবিলাক বেলেগ বেলেগ হয়। যেনে অসমীয়া ভাষাত আমি পাওঁ কৰ্তা কৰ্ম ক্ৰিয়া, মই ভাত খাওঁ, মই কৰ্তা ভাত কৰ্ম খাওঁ ক্ৰিয়া, কিন্তু ইংৰাজীত কৰ্তা ক্ৰিয়া কৰ্ম, মই ভাত খাওঁ, এইটো আমি যদি ইংৰাজীত ক'বলগীয়া হয় আই ইট ৰাইচ, আই কৰ্তা, ইট ক্ৰিয়া আৰু ৰাইচ কৰ্ম। গতিকে ভাষা বিশেষে এই বাক্যৰ ক্ৰমবিলাক বা শব্দৰ ক্ৰমবিলাক বেলেগ বেলেগ হয়, গতিকে বাক্যতাত্ত্বিক ক্ৰম, বাক্যতাত্ত্বিক গঠন
ব্যাকৰণৰ এটা অতি গুৰুত্বপূৰ্ণ বিষয়, যিটো বিষয় ব্যাকৰণত বিশুদ্ধভাৱে আৰু বিশ্লেষণ কৰি আলোচনা কৰা প্ৰয়োজন। বিভিন্ন সূক্ষ্ম বিশ্লেষণৰ দ্বাৰাহে বাক্যৰ এই বিভিন্ন গঠন প্ৰণালী বিচাৰি উলিয়াব পাৰি। গতিকে ব্যাকৰণত বাক্যতাত্ত্বিক দিশটো অতি গুৰুত্ব সহকাৰে লোৱা হয় আৰু লোৱা উচিত। ইয়াৰ উপৰিও আমি আগতেই কৈ আহিছোঁ যে ভাষা বৈজ্ঞানিক পৰিসৰৰ ভিতৰত আলোচনা কৰা অৰ্থতত্ত্বকো ব্যাকৰণৰ পৰিসৰৰ ভিতৰত ধৰিব খোজা হয়। কিন্তু অৰ্থতত্ত্ব আমি বাক্যতত্ত্বৰ ভিতৰত এইধৰণে আনিব পাৰোঁ যে বাক্য এটা ক'বলৈ গ'লে, বাক্য এটা প্ৰয়োগ কৰিবলৈ হ'লে আমি অৰ্থক বাদ দি কৰিব নোৱাৰোঁ। মই অলপ আগতে দিয়া উদাহৰণটোকে আমি ল'ব পাৰোঁ যে হাতীটো আকাশত উৰি আছে। হাতীটো আকাশত উৰি আছে বুলি ক'লেই বাক্যৰ ক্ৰম, ইয়াৰ বাক্যতাত্ত্বিক নিয়ম, ৰূপতাত্ত্বিক নিয়ম, ধ্বনিতাত্ত্বিক নিয়ম সম্পূৰ্ণ শুদ্ধ হৈ আছে। কিন্তু আমি তাৰ অৰ্থটো আমি নাপাওঁ, বা যিটো অৰ্থ পাওঁ সেইটো আচলতে ভাষাত প্ৰয়োগ কৰা নহয়, বা সেইটো আমি বাক্য বুলি ক'ব নোৱাৰোঁ। গতিকে অৰ্থতত্ত্বক বিভিন্ন বিচাৰত বাক্যতত্ত্বৰ বাহিৰত আলোচনা কৰাটো সম্ভৱ নহয়, বা সম্ভৱ হ'লেও ই বিশেষ গুৰুত্বপূৰ্ণ হয় বুলি ভবা নাযায়। গতিকে ভাষা বিজ্ঞানীসকলে এই ক্ষেত্ৰত বিভিন্ন মতামত দাঙি ধৰিছে আৰু তেওঁলোকে অৰ্থতত্ত্বক বিশেষভাৱে বাক্যতত্ত্বৰ ভিতৰুৱা বুলি আলোচনা কৰিছে। আৰু সেইধৰণে ৰূপতত্ত্বৰ ক্ষেত্ৰতো আমাৰ কি থাকে, অৰ্থতত্ত্বৰ দিশ এটা সোমাই থাকে। যেনে মানুহজন, মানুহজন বুলি ক'লে আমি এজন মানুহ বুজিছোঁ, আৰু মানুহৰ লগত জন এই নিৰ্দিষ্ট বাচক প্ৰত্যয়টো সংযোগ হৈছে, আৰু এই নিৰ্দিষ্ট বাচক প্ৰত্যয়টোৰ আমি অকলশৰীয়াকৈ ব্যৱহাৰ কৰিব নোৱাৰোঁ, কাৰণ ইয়াৰ অৰ্থ নাথাকে। জন, জন বুলি আমি আৰম্ভ কৰিব নোৱাৰোঁ, বা জন হ এই প্ৰত্যয় নিৰ্দিষ্ট বাচক প্ৰত্যয়টো আমি বেলেগে ব্যৱহাৰ কৰিব নোৱাৰোঁ। সেইকাৰণে অৰ্থতত্ত্বৰ ভিতৰতো আমি বাক্যতত্ত্বক পাওঁ, বা বাক্যতত্ত্ব বা ৰূপতত্ত্বৰ ভিতৰতো আমি অৰ্থতত্ত্বক পাওঁ। গতিকে অৰ্থতত্ত্বক বাক্যতত্ত্ব আৰু ৰূপতত্ত্বৰ ভিতৰতে যদি আলোচনা কৰা হয় তেতিয়া ই বিশেষভাৱে ফলপ্ৰসূ হ'ব বুলি ভবা যায়। এতিয়া আমি সামৰণিলৈ আহিছোঁ। সামৰণি মাৰিবলৈ গৈ আমি কেইটামান কথা আকৌ উনুকিয়াওঁ যে ব্যাকৰণ বুলিলে আমি কি বুজোঁ। ব্যাকৰণ বুলিলে আমি ভাষাৰ গঠনৰ নিয়মাৱলীকে বুজোঁ। এই নিয়মখিনি আয়ত্ত কৰিব পাৰিলেই আমি ভাষা এটা আয়ত্ত কৰিব পাৰোঁ বুলি ভাবিব পাৰোঁ। সেইদৰে ভাষাৰ প্ৰয়োগ আৰু তত্ত্বৰ আধাৰত ব্যাকৰণত কেইবাটাও ভাগ কৰা হৈছে। প্ৰয়োগ আৰু তত্ত্ব মানে হ'ল আমি ভাষা প্ৰয়োগ কৰোঁতে যিবিলাক নিয়ম পালন কৰা হয়, নিয়ম অনুসৰণ কৰা হয়, সেইবিলাক প্ৰয়োগ। আৰু সেই প্ৰায়োগিক ক্ষেত্ৰৰ যিবিলাক নিয়ম, সেইবিলাকৰ আধাৰত যিবিলাক তত্ত্ব তৈয়াৰ কৰা হয়, সেই তত্ত্ব হ'ল তাত্ত্বিক দিশ। আৰু সেই তাত্ত্বিক দিশৰ আধাৰত যিবিলাক ব্যাকৰণ ৰচনা কৰা হয় সেইবিলাক তত্ত্বগত ব্যাকৰণ বুলিও আমি ক'ব পাৰোঁ, তত্ত্বৰ আধাৰত ৰচিত ব্যাকৰণ বুলিও ক'ব পাৰোঁ। তাৰপিছতে আমি পাইছোঁ ব্যাকৰণৰ মুখ্য আলোচ্য বিষয়। আমি মুখ্য আলোচ্য বিষয় হিচাপে পাইছোঁ তিনিটা, ধ্বনিতত্ত্ব, ৰূপতত্ত্ব আৰু বাক্যতত্ত্ব। ইয়াৰ লগতে আমি অৰ্থতত্ত্বক সামৰি আমি সম্পূৰ্ণ ব্যাকৰণ অথবা ভাষাৰ সম্পূৰ্ণ গঠনগত দিশ দাঙি ধৰিব পাৰোঁ। গতিকে ভাষা, ভাষাৰ ব্যাকৰণ, ভাষাৰ প্ৰয়োগ, এই সমগ্ৰ দিশ আমি এই সময়ত আমি দাঙি ধৰিলোঁ, আৰু এই দিশবোৰৰ আধাৰতে ভাষা আৰু ব্যাকৰণক বুজিবলৈ চেষ্টা কৰিব পাৰি, বা ভাষা আৰু ব্যাকৰণক আয়ত্ত কৰিবলৈ চেষ্টা কৰিব পাৰি।